মিশন চাইনা ইউটিউবত আপলোড কৰি গ্ৰেপ্তাৰ যুৱক সৈয়দ আক্তাব খান নামৰ যুৱকজনক গ্ৰেপ্তাৰ মঙ্গলদৈ বুঢ়াচাপৰিৰ পৰা গ্ৰেপ্তাৰ আক্তাব খানক আক্তাবৰ একাউণ্টৰ পৰাই আপলোড হৈছিল 23 মিনিট প্ৰতিটো চলচ্চিত্ৰ গৃহই হাউচফুল তাৰ মাজতে এটাৰ পিছত আনটো বিতৰ্ক এইবাৰ ইউটিউবত 23 মিনিট 28 ছেকেণ্ডৰ ভিডিঅ' আপলোড কৰি ৰঙাঘৰৰ আলহী হ'ল আক্তাব খান নামৰ বিজ্ঞানৰ ছাত্ৰজন অভিযোগ দিলে যে মিছন চাইনা ফিল্মখন আমাৰ মঙ্গলদৈ ড্ৰিম হলৰ পৰা মানে হাফ আধাখিনি মানে ভিডিঅ' ৰেকৰ্ডিং কৰি মানে ইউটিউবত নকত আপলোড দিলে তাৰ ওপৰত কেছ হ'ব এটা কেছ হ'ব আমাৰ আইনমতে যিটো সেইটো আমি কৰি যাম আৰু তাৰ অলপ ফুটপোচ আছে পিছে আক্তাবৰ মতে কমেন্টৰ বাবে হেনো ইউটিউবত আপলোড কৰিছিল মিছন চাইনা নাছিল কোনো অভিসন্ধি একচুৱেলি ভিডিঅ'টোত মানে চিম্পলি মানে দেখা আছে যে এইখিনি মানে ভিডিঅ'টো একেবাৰে ক্লিয়াৰ দেখা নাযায় আৰু চবে চাব কাৰণে মানে ভিডিঅ'টো ডিলিট কৰণে আপলোড এতিয়ালৈকে আছো মানে ভিডিঅ'টো মানে চিম্পলি দেখা যায় যে ফিল্মটো বহুত ভাল লাগিছে সেইখিনি কাৰণে যে ধৰক এইখিনি ফিল্ম যে নাচাব যাৰ ফিল্ম চোৱাৰ আগ্ৰহ আছে ফিল্মটো চাব জুবিনৰ মই ভাল লাগে ফ্ৰেণ্ড তাৰ কাৰণে মই এই ভিডিঅ'টো আপলোড কৰিছিলোঁ মঙ্গলদৈত মিছন চাইনা ৰেকৰ্ডিং কৰি ইউটিউবত আপলোড ভৰলুমুখ থানাত গোচৰ তৰিছিল জুবিন গাৰ্গৰ অনুৰাগীয়ে কেতিয়াবা ফেচবুকত মিছন চাইনা লাইভ এইবাৰ ইউটিউব পিছে চাইবাৰ অপৰাধ কৰি এতিয়া ৰঙাঘৰৰ আলহী হৈ অনুতপ্ত আক্তাব বিচাৰিলে ক্ষমা এতিয়া ধৰক জুবিন ডাঙৰীয়া দাদা বেয়া পাইছে ধৰক সৰু দাদা হিচাপত ক্ষমা কৰি দিব কাৰণ মই এইখিনি জনা নাছিলোঁ যে এই ভিডিঅ'টো এৰাৰ কাৰণে এইখিনি হ'ব চৰি মিছন চাইনাৰ আকাশলংঘী সফলতাত ঈৰ্ষান্বিত হৈ পৰিছে নেকি একাংশ যাৰ পৰিণতিত কেতিয়াবা ফেচবুকত লাইভ কৰি ৰঙাঘৰৰ আলহী হৈছে যুৱক কেতিয়াবা ইউটিউবত নে সস্তীয়া জনপ্ৰিয়তাৰ বাবেই চাইবাৰ অপৰাধ ব্যুৰ' ৰিপৰ্ট DY365